প্রতিদিনে পাজল লগা এটা প্রশ্ন, কণী আগত নে কুকুরাটো আগত? পৃথিবীত কোনে প্রথমে এন্ট্রি মারিছে? আপুনি শুদ্ধ উত্তরটো বিচাৰি পাইছিল নে? বিভিন্ন সময়ত লগর সমনীয়ার হৈতে এই কথাটুক লৈ আলোচনাত মিলিত হওক, ধেমালিতে হোক, হাজার হাজার যুক্তি দর্শাই আমি উত্তর এটা দিবলৈ চেষ্টা করো। ঘণ্টার পিছত ঘণ্টা ধরি সেই উত্তরক লৈ তর্কাতর্কিরও সৃষ্টি হয়, তথাপিও আপুনি সাগৈ শুদ্ধ উত্তরটো আজিলৈ পোৱা নাই। কিন্তু আপোনাৰ শুদ্ধ উত্তরটো জানিবলৈ বাৰুকৈ মন যায় নহয় জানো? আপোনাৰ সেই হেঁপাটো আজি আমি পূৰণ কৰিম, অর্থাৎ আজি আমি আপোনালোকক কম সেই প্রশ্নটোৰ উত্তর। বিজ্ঞানীসকলে প্রশ্নটোৰ উত্তর বিচাৰি পাইছে, কণী আৰু কুকুৰাৰ এই প্রশ্নটো গভীৰভাৱে গৱেষণা কৰিছে। ডেইলি এক্সপ্রেছৰ মতে ইউকেৰ শ্বেফিল্ড আৰু ওয়ারউইক বিশ্ববিদ্যালয়ৰ কেইবাজনো অধ্যাপকে গৱেষণা আৰম্ভ কৰিছিল। অধ্যয়ন অনুসৰি কুকুৰাটো পৃথিৱীত প্ৰথমে আহিছে, কিন্তু কেনেদৰে? কারণ জানিব বিচাৰিব আপুনিও নিশ্চয়। বিজ্ঞানীসকলৰ মতে কুকুৰাৰ কণীৰ খোলাত অফক্লিডিন নামৰ এক প্ৰটিন থাকে, আৰু এই প্ৰটিনবিধৰ অবিহনে সম্ভৱ নহয় কণী উৎপাদন কৰা। কেৱল এয়াই নহয়, প্ৰটিনবিধ কেৱল কুকুৰাৰ জৰায়ুতহে উৎপন্ন হয়, গতিকে প্ৰমাণিত হয় যে কুকুৰাটো পৃথিৱীত প্ৰথমে আহিছে আৰু অফক্লিডিন জৰায়ুত তৈয়াৰ হয়। তাৰ পাছত প্ৰটিনখিনি কণীৰ খোলাত উপনীত হয়। এই অধ্যয়ন আৰু গৱেষণাৰ পাছতেই প্ৰমাণিত হৈছিল যে কুকুৰাটো পৃথিৱীত প্ৰথমে আহিছিল। কিন্তু পুনৰবাৰ এটা প্ৰশ্ন উত্থাপন হয় আৰু সেই প্ৰশ্নই মানুহক অসুবিধাটো পেলাইছে। আচলতে কুকুৰাটো কেনেকৈ পৃথিৱীত আহিল? ডিজিটেল ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।